যিসকল ব্যক্তিয়ে এতিয়ালৈকে আধাৰ পঞ্জীয়ন কৰা নাই, নাইবা যিসকল ব্যক্তিয়ে এতিয়ালৈকে আধাৰ কাৰ্ড বনোৱা নাই, সেইসকল ব্যক্তিৰ চিন্তাৰ কোনো কাৰণ নাই, কাৰণ এতিয়া আপুনি আপোনাৰ ঘৰৰ ওচৰতে আধাৰ কাৰ্ড বনোৱাবও পাৰিব। হেল্ল' গাইজ, স্বাগতম জনাইছোঁ আসামিজ অনলাইন টেক ইউটিউব চেনেলৰ আৰু এটা নতুন ভিডিঅ'লৈ। আজি আমি কথা পাতিম যে উপায়ুক্ত কাৰ্যালয় নগাঁৱৰ পৰা ৰাজহুৱাভাৱে জাননী প্ৰেৰণ কৰিছে, যিসকল ব্যক্তিয়ে এতিয়ালৈকে আধাৰ পঞ্জীয়ন কৰা নাই, নাইবা যিসকল ব্যক্তিয়ে এতিয়ালৈকে আধাৰ কাৰ্ড বনোৱা নাই, সেইসকল ব্যক্তিৰ কাৰণে উপায়ুক্ত কাৰ্যালয় নগাঁৱৰ পৰা ৰাজহুৱাভাৱে জাননী প্ৰেৰণ কৰিছে। জাননীখন প্ৰেৰণ কৰিছে 21/11/2019 চন। জাননীখনত উল্লেখ কৰিছে অসম চৰকাৰৰ সাধাৰণ প্ৰশাসন বিভাগৰ চিঠি নম্বৰ GAZZ 345/2019/10, তাৰিখ 16 নৱেম্বৰ 2019 নিৰ্দেশ অনুসৰি নগাঁও জিলাৰ আধাৰ পঞ্জীয়নৰ কামত নিয়োজিত নডেল বিষয়া আৰু পঞ্জীয়ন কেন্দ্ৰসমূহৰ নাম আৰু ঠিকনা তলত উল্লেখ কৰা হ'ল। যিসকল ব্যক্তিয়ে এতিয়াও আধাৰ পঞ্জীয়ন কৰা নাই, তেখেতসকলে নিৰ্ধাৰিত পঞ্জীয়ন কেন্দ্ৰত গৈ পঞ্জীয়ন কৰিবলৈ অনুৰোধ জনোৱা হ'ল। যে যিসকল ব্যক্তিয়ে এতিয়ালৈকে আধাৰ কাৰ্ড বনোৱা নাই, সেইসকল ব্যক্তিয়ে তেওঁলোকৰ নিৰ্ধাৰিত আধাৰ পঞ্জীয়ন কেন্দ্ৰত গৈ আধাৰ পঞ্জীয়ন কৰিবলৈ উপায়ুক্ত কাৰ্যালয় নগাঁৱৰ পৰা ৰাজহুৱাভাৱে জাননী প্ৰেৰণ কৰিছে। ইয়াত দিছে বিষয়াৰ নাম, পদবী আৰু যোগাযোগৰ নম্বৰ। বিষয়াৰ নাম শ্ৰী জয়ন্ত কুমাৰ বৰা, AGSES অতিৰিক্ত উপায়ুক্ত নডেল বিষয়া আধাৰ নগাঁও। আধাৰ পঞ্জীয়ন কেন্দ্ৰসমূহ হ'ল যে ৰাজচক্ৰৰ নাম, আধাৰ পঞ্জীয়ন কেন্দ্ৰসমূহৰ নাম যে নগাঁও সদৰ ৰাজচক্ৰ অন্তৰ্গত আধাৰ পঞ্জীয়ন কেন্দ্ৰসমূহৰ নাম হৈছে এনেধৰণৰ উপায়ুক্ত কাৰ্যালয় নগাঁও, জিলা পৰিষদ কাৰ্যালয় নগাঁও, নগাঁও পৌৰসভা কাৰ্যালয় নগাঁও, চক্ৰবিহাৰ কাৰ্যালয় নগাঁও, সদৰ ৰাজচক্ৰ নগাঁও, উন্নয়নখণ্ড বিষয়া কাৰ্যালয় খাগৰিজান উন্নয়নখণ্ড চেনচুৱা, উন্নয়নখণ্ড বিষয়া কাৰ্যালয় দলংঘাট উন্নয়নখণ্ড দলংঘাট, উন্নয়নখণ্ড বিষয়া কাৰ্যালয় পাখিমাৰী উন্নয়নখণ্ড পাখিমাৰী, কাৰ্যবাহী অভিযন্তা কাৰ্যালয় জনস্বাস্থ্য কাৰিকৰী বিভাগ মহুখুলি নগাঁও, উন্নয়নখণ্ড বিষয়া কাৰ্যালয় বৰমপুৰ উন্নয়নখণ্ড বৰমপুৰ। চামগুৰি ৰাজচক্ৰৰ অন্তৰ্গত আধাৰ পঞ্জীয়ন কেন্দ্ৰসমূহৰ নাম এনেধৰণৰ ৰাজচক্ৰ বিষয়াৰ কাৰ্যালয় চামগুৰি ৰাজচক্ৰ, চামগুৰি সহকাৰী কাৰ্যবাহী অভিযন্তা কাৰ্যালয় গ্ৰাম্য প্ৰত উপসংমণ্ডল চামগুৰি, উন্নয়নখণ্ড বিষয়াৰ কাৰ্যালয় বাজিয়াগাঁও উন্নয়নখণ্ড বাজিয়াগাঁও, খণ্ড উন্নয়ন বিষয়াৰ কাৰ্যালয় লাওখোৱা উন্নয়নখণ্ড লাওখোৱা, খণ্ড প্ৰাথমিক শিক্ষা বিষয়াৰ কাৰ্যালয় ৰূপহী শিক্ষাখণ্ড ৰূপহী, খণ্ড প্ৰাথমিক শিক্ষা বিষয়াৰ কাৰ্যালয় লাওখোৱা শিক্ষাখণ্ড লাওখোৱা, শিশু উন্নয়ন প্ৰকল্প বিষয়াৰ কাৰ্যালয় ৰূপহী, তাৰাবাৰী বৈদ্য ইংৰাজী বিদ্যালয় তাৰাবাৰী জুৰীয়া, ফুটালজাৰ গাঁও পঞ্চায়তৰ কাৰ্যালয় ফুটালজাৰ জুৰীয়া, ডিংবৰি চাপৰি গাঁও পঞ্চায়তৰ কাৰ্যালয় ডিংবৰি চাপৰি, হাতীপুখুৰী গাঁও পঞ্চায়তৰ কাৰ্যালয় হাতীপুখুৰী জুৰীয়া, হাতীপাৰা গাঁও পঞ্চায়তৰ কাৰ্যালয় হাতীপাৰা জুৰীয়া, কালিয়াডিঙীয়া গাঁও পঞ্চায়তৰ কাৰ্যালয় কালিয়াডিঙীয়া জুৰীয়া, চক্ৰবিহাৰ কাৰ্যালয় ৰূপহী ৰাজচক্ৰ জুৰীয়া। ডিং ৰাজচক্ৰৰ অন্তৰ্গত আধাৰ পঞ্জীয়ন কেন্দ্ৰসমূহৰ নাম এনেধৰণৰ ৰামপুৰ চলাপাতাৰ চাহেদ আলী উচ্চ মাধ্যমিক বিদ্যালয় ডিং, আমলখি একে মধ্য ইংৰাজী মাদ্ৰাছা ডিং, ৰৌমাৰী AH উচ্চ মাধ্যমিক বিদ্যালয় ডিং, বিলতীয়া গাঁও পঞ্চায়তৰ কাৰ্যালয় বিলতীয়া ডিং, বেচামাৰী ৰাজহুৱা প্ৰেক্ষাগৃহ বেচামাৰী ডিং, আলিটাঙনি ৰাজহুৱা প্ৰেক্ষাগৃহ আলিটাঙনি ডিং, দগাঁও একে উচ্চ মাধ্যমিক বিদ্যালয় দগাঁও ডিং, ৰহা ৰাজচক্ৰ অন্তৰ্গত আধাৰ পঞ্জীয়ন কেন্দ্ৰসমূহৰ নাম এনেধৰণৰ চক্ৰবিহাৰ কাৰ্যালয় ৰহা ৰাজচক্ৰ ৰহা, ৰহা নগৰ সমিতিৰ কাৰ্যালয় ৰহা, শালমাৰা গাঁও পঞ্চায়ত কাৰ্যালয় ৰহা, খণ্ড উন্নয়ন বিষয়াৰ কাৰ্যালয় ৰহা উন্নয়ন খণ্ড ৰহা, স্কিল ডেভেলপমেণ্ট চেণ্টাৰ আমচৈ ৰহা, কামাৰগাঁও গাঁও পঞ্চায়তৰ কাৰ্যালয় কামাৰগাঁও ৰহা।
বগলাজাৰ গাঁও পঞ্চায়তৰ কাৰ্যালয় বগলাজাৰ ৰহা। কলিয়াবৰ ৰাজচক্ৰৰ অন্তৰ্গত আধাৰ পঞ্জীয়ন কেন্দ্ৰসমূহৰ নাম এনেধৰণৰ: মহকুমাধিপতিৰ কাৰ্যালয় কলিয়াবৰ তিনিআলি, চক্ৰবিহাৰ কাৰ্যালয় কলিয়াবৰ ৰাজচক্ৰ কলিয়াবৰ, খণ্ড উন্নয়ন বিষয়ৰ কাৰ্যালয় পশ্চিম কলিয়াবৰ উন্নয়ন খণ্ড পশ্চিম কলিয়াবৰ, খণ্ড উন্নয়ন বিষয়ৰ কাৰ্যালয় কলিয়াবৰ উন্নয়ন খণ্ড কলিয়াবৰ, আঞ্জুকপানী গাঁও পঞ্চায়তৰ কাৰ্যালয় আঞ্জুকপানী কলিয়াবৰ, বৰগুলি গাঁও পঞ্চায়তৰ কাৰ্যালয় বৰগুলি কলিয়াবৰী, গাঁও পঞ্চায়তৰ কাৰ্যালয় কুঠুৰী কলিয়াবৰ, কামপুৰ ৰাজচক্ৰ অন্তৰ্গত আধাৰ পঞ্জীয়ন কেন্দ্ৰসমূহৰ নাম এনেধৰণৰ: কটিয়াতলী পৰিদৰ্শন ভৱন কটিয়াতলী, কামপুৰ নগৰ সমিতি কাৰ্যালয় কামপুৰ, চক্ৰবিহাৰ কাৰ্যালয় কামপুৰ ৰাজচক্ৰ কামপুৰ, পমিলাগাঁও গাঁও পঞ্চায়তৰ কাৰ্যালয় পমিলাগাঁও পমিলা কামপুৰ, বকুলগুৰি গাঁও পঞ্চায়তৰ কাৰ্যালয় বকুলগুৰি কামপুৰ, খেৰজাইপাম গাঁও পঞ্চায়তৰ কাৰ্যালয় খেৰজাইপাম কামপুৰ, হিঙ্গিমাৰী গাঁও পঞ্চায়তৰ কাৰ্যালয় হিঙ্গিমাৰী গাঁও কামপুৰ। চ' নগাঁও জিলাৰ অন্তৰ্গত আধাৰ পঞ্জীয়ন কেন্দ্ৰসমূহৰ নামসমূহ আছিল এনেধৰণৰ: যিসকল ব্যক্তিয়ে এতিয়ালৈকে আধাৰ পঞ্জীয়ন কৰা নাই, সেইসকল ব্যক্তিয়ে নিজৰ নিজৰ নিৰ্ধাৰিত পঞ্জীয়ন কেন্দ্ৰত গৈ আধাৰ কাৰ্ড পঞ্জীয়ন কৰিবলৈ উপায়ুক্ত কাৰ্যালয় নগৰৰ পৰা ৰাজহুৱাভাৱে জাননী প্ৰেৰণ কৰিছে। সেয়েহে যিসকল ব্যক্তিয়ে এতিয়ালৈকে আধাৰ কাৰ্ড বনোৱা নাই, সেইসকলে আধাৰ কাৰ্ড বনাই ল'ব পাৰে। চ' আজিৰ ভিডিঅ' এইখিনিয়ে আছিল। ভিডিঅ'টো কেনে লাগিল কমেণ্ট কৰি জনাব, ভাল লাগিলে এটা লাইক কৰি দিব, আৰু এতিয়ালৈকে যদি মোৰ চেনেলটো আপুনি ছাবস্ক্ৰাইব কৰা নাই, প্লিজ ছাবস্ক্ৰাইব কৰি কাষত থকা ঘণ্টাটো বজাই দিব। ভিডিঅ'টো চোৱাৰ বাবে আপোনাক বহুত বহুত ধন্যবাদ।